2008 চনৰ দুই হাজাৰ বাৰ চনৰ পৰা আপ টু দুই হাজাৰ ঊনৈছলৈকে আমি এছ পি অত বহুত বাৰ ধৰ্ণা দিয়াৰ ফলত চৰকাৰক বহুত কাকতি মিনতি কৰাৰ ফলত আজিলৈ কোনো ধৰণৰ আমি এছ পি অৰ সফলতা আমি দেখা নাপালো। চৰকাৰক বাৰম্বাৰ মেমৰেণ্ডম বহুত দিছোঁ, দিয়াৰ ফলত কোনো আমি এতিয়ালৈকে মানে কোনো ধৰণৰ কোনো সুফল হ'ব পৰা নোৱাৰিলোঁ। আৰু আজিলৈকে মাননীয় মুখ্যমন্ত্ৰীক মই মেমৰেণ্ডম দিছোঁ বহুত বাৰ পাৰ্মিশ্যনৰ কাৰণে, এতিয়ালৈকে কোনো ধৰণৰ কোনো পাৰ্মিশ্যন পোৱা নাই, আমি লগো পোৱা নাই। গতিকে মই এইখিনি কথাৰ কাৰণে বহুত আমি মানে দুখ পাইছোঁ যে মাননীয় মুখ্যমন্ত্ৰী চাহাবাজে কৈছে যেতিয়াই মোক ৰাজ্যে মই লগ কৰিব তেতিয়াই মই লগ পাম। আৰু আমি মেমৰেণ্ডম দিয়াৰ ফলতো আজি তিনিমাহ মানে উকলি যোৱাৰ পিছত আজিলৈ মুখ্যমন্ত্ৰী কোনো ধৰণৰ কোনো আমি লগ কৰিব নোৱাৰিলোঁ। গতিকে মাননীয় মুখ্যমন্ত্ৰীক আমি এইখিনি আমি এছ পি অ'ৰ তৰফৰ পৰা জনাইছোঁ যে যিখিনি আমাৰ অসমত এছ পি অ' যোৱা আছে গোটেইখিনি এছ পি অ' যোৱা অতি সোনকালে মানে নিয়মীকৰণৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। যদি এই এছ পি অ' সকলোখিনি যদি কোনো ধৰণৰ কোনো পদক্ষেপ গ্ৰহণ নকৰে আমি তেতিয়াহ'লে ইয়াতকৈ ভয়াৱহ মানে কাৰ্যসূচী কৰাৰ কাৰণে আমি পদক্ষেপ গ্ৰহণ কৰোঁ। আৰু আজি এই মানে 25 তাৰিখ যিটো আমি ধৰ্ণা দিছোঁ, এই ধৰ্ণাৰ ভিতৰত যদি কোনো ধৰণৰ কোনো আমি ডিচিশ্যন নাপাওঁ তেতিয়ালৈকে ইয়াৰ পৰা আমি নাযাওঁ। মানে ইয়াৰ পৰা আমি ৰেলী হৈ দিছপুৰলৈকে যাম বুলি ভাবিছোঁ। আৰু যদি কোনো ধৰণৰ কোনো পদক্ষেপ গ্ৰহণ নকৰে তেনেহ'লে আমি সেই মানে ইয়াৰ পৰা ৰেলী কৰি দিছপুৰলৈকে আমি যাই থাকিম। আমাৰ দাবী হ'ল আমাৰ এছ পি অ'সকলক চাকৰি নিৰ্মীকৰণ কৰিব লাগে। অসম পুলিচত যি নতুনকৈ পোষ্ট মানে চাৰ্কুলাৰ দিছে সেই পোষ্টখিনিত আমাৰ এছ পি অ'সকলক নিয়োগ কৰিব লাগে। আৰু এ এছ এফ 1-2 আৰু এ এছ আৰ এফৰ 1-2 যিখিনি ভেকেঞ্চি আছে আমি জানিব পৰা মতে মিনিমাম 1000মান ভেকেঞ্চি আছে। এই মানে এই এছ আৰ এফ 1 আৰু এ এছ এফ 1-2 যিখিনি ভেকেঞ্চি আছে গোটেইখিনি আমাৰ এছ পি অ'ক নিয়োগ কৰিবৰ কাৰণে আমি চৰকাৰক মানে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আৰু যদি ইয়াৰ ফলতো যেতিয়ালৈকে চৰকাৰে আমাক কোনো ধৰণৰ কোনো পদক্ষেপ গ্ৰহণ নকৰে আৰু তেতিয়ালৈকে আমাক কিবা এটা মানে পদক্ষেপ দিব লাগিব মানে দিব লাগিব বুলি আমি জনাইছোঁ। যদি নজনায় তেতিয়ালৈকে আমি ইয়াৰ পৰা নাযাওঁ।